এরা মহাভাগবত
বোলে কৰ জোৰে শুনা সবে সভাসদ মোহহুয়া কৰ মহা ভাগৱত পদ আমাৰ পদত কেহো নধৰি কৃষ্ণ কথা শুনি কৰা চিত্ৰকোষ শত কোটি জনমৰ মহাপাপচয় যিটো মনুষ্যৰ নিৰণ তোৰে ভৈল ক্ষয় সিজনে কৃষ্ণ কথা শুনিবা পাৰে পাপীৰ কাণত পাপে খুচিহে ন তাৰে ৰাম হেন জানি সাৱধানে শুনা সবে নৰে নাহি ধৰ্ম কৃষ্ণ কথা শ্ৰৱণত পৰে হিৰাম তপ জপ যজ্ঞ মহা দান তীৰ্থ স্নান কোটি ভাগু নুহি কৃষ্ণ কথা দশমান হিৰাম পৰীক্ষিত নিপে পাছে পুচন্ত সুকত চন্দ সূৰ্য বংশৰ হীনা কথা যত এ ৰাম পাছে নাৰায়ণে যদু বংশে অৱতৰী কহিও কেন কৰ্ম কৰিলন্ত হৰি মহাজ্ঞানী গণে যাক গাৱে অবিশ্ৰাম সংসাৰৰ ঔষধকৰ নৰো অভিৰাম ৰাম হেন কৃষ্ণ কথা নুহু নিব কোন নৰে একে মহাপাপী আত্মা ঘাতকীত পৰে ৰাম দুৰ্ঘোৰ সাগৰ সেনা বল কৌৰৱৰ দ্ৰোণ ভীষ্ম কৰ্ণ তাত কুম্ভীৰ মগৰ এ ৰাম মোৰ পিতা মহবৰ্গে কৃষ্ণ নৌকা পাই লীলায় তৰিলা তাক গোখোজ পৰাই মোৰ দেহা দহিলে দ্ৰোণীৰ ব্ৰহ্মশৰে ৰাখিলা মাধৱে পখী গৰ্ভৰ ভিতৰে এ ৰাম হেন ইষ্টদেৱ মোৰ প্ৰভু দামোদৰ কহিও শুনিবো তান চৰিত্ৰ বিস্তাৰ কি হেতু বধিলা কৃষ্ণ কংস মাতুলক পিতৃগৃহ এৰি কেনে গইলা গোকুলক
মনুষ্য শৰীৰে আছি লন্তকত মানে বিষ্ণু বংশ সহিতে বন চিলা কোনথানে কতেক ভাজাক বিহাই লন্ত যদুৰাই কহিও কমুনি শুনি বাক শ্ৰদ্ধা যায় হৰি কথায় অমৃত প্ৰিয়ন্তে তজু মুখে নাহি ক্ষুধা তৃষ্ণা ধয়ে কুদুখে শুকমুনিৰ দ্বাৰা কৃষ্ণ কথা বৰ্ণনা এ ৰাম শুনি মুনি বুলি লন্ত ধন্য পৰীক্ষিত মাধৱৰ কথা তই কান্ত হৈল সীত এ ৰাম কৃষ্ণ চৰিত্ৰ শুনিও চুকে এহি বুলি কহিবাক আৰম্ভিলা সুকে উপজিলা ৰাজা হুয়া দৈতয় খ্যাত বলৰ দৰ্পত